ছাৰ আহিল দেখা যাব আৰু গুড মৰ্ণিং তহঁতে ঠিকে ঠিকাই আছানে আছে দিয়ক ছাৰ আজি তোমালোকক ৰচনা কবিতা আৰু প্ৰশ্ন সোধা হ'ব গতিকে কোনে কি দিবা ভাবি লোৱা আৰু ছাৰ মই প্ৰশ্নৰ উত্তৰকে দিম ছাৰ মই কবিতাকে গাওঁ নেকি ছাৰ কবিতাকে গ'লে ভাল হ'ব নেকি অঁ ঠিকে আছে তুমি কবিতা কাবা আৰু আমাৰ কমলে বোলে প্ৰশ্ন উত্তৰ দিব আৰু ৰাকেশ তুমি ৰচনা দিব পাৰিবানে ৰাকেশ তাতো ৰচনাই পৰিলাকে পিছে এফালৰ পৰা আৰু আৰম্ভ কৰোঁ আমি কবিতা ৰচনা প্ৰশ্ন উত্তৰ পৰ্যায়ত প্ৰথমতে কবিতাকে শুনি লওঁ পিছে মহন তুমি কবিতাকে কোৱা

মেন প্লাছ গেল মেংগ' বাৰু ছাৰ মই মানে চ'চিয়েল মিডিয়াৰ পৰা জানিবলৈ পাৰিছোঁ যে আম গছজোপাৰ পৰা এটা আম সৰি পৰিছে সেই মুহূৰ্ততে এজন মানুহে আমটো দেখি দৌৰি গৈছে আৰু মানুহজনক মেইন বুলি ইংৰাজীত কোৱা হয় আৰু দৌৰি যোৱা মানে যোৱাকাইটোক গ বুলি কোৱা সেইকাৰণে মেংগো বুলি কোৱা হৈছে ছাৰ তহঁতৰ চিষ্টেম মিডিয়াই বহুত ওপৰলৈ বহুত ওপৰলৈ পঠিয়াই দিছে বাৰু যি কিং নহওক এইবাৰ ৰাকেশক কৈছোঁ কৰোণা ভাইৰাছৰ ওপৰত এখন ৰচনা ছাৰ মই যিখিনি জানো তাকে অলপ কৈ দিয়া ছাৰ কৰোণা ভাইৰাছৰ বিষয়ে অঁ কৈছোঁ বাৰু তই কি জানা ছাৰ কৰোণা ভাইৰাছ হৈছে পৃথিৱীৰ ভিতৰত এটা ভয়ানক ভাইৰাছ এই ভাইৰাছটো প্ৰথমতে চীন দেশৰ উহান চহৰত মানে আৰম্ভ হয়